नमः पङ्कजनेत्राय नमस्ते पङ्कजङ्घायं वसुदेवं सुतं कृष्णं कंसाननुरभिमर्दनं दैवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं হ হৰি ৰাম ৰাম ৰা শ্ৰীকৃষ্ণই গোবিন্দে বাসুদেৱাই নমহ মহাপুৰুষ শংকৰদেৱ বিৰজিত শ্ৰীমদ ভাগৱত ষষ্ঠ স্কন্ধ অজামিল উপাখ্যান দোলৰি মংগলা হেৰা জয় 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 জগত জনক জয় জগন্নাথ নাম অতীত পাতকী অন্তযনিষ্ঠৰ স্মৰণে জাহাৰ নাম যাহাৰ আজ্ঞ হীৰে ধৰে আতি হৰি হৰ প্ৰজাপতি এনয় ঈশ্বৰ কৃষ্ণ ক কৰোম হস কোটি প্ৰতী মূৰা জয় জয়তে আমাক ষষ্ঠ স্কন্দৰ আৰম্ভণিতে আমাক ক'লে মংগলাচৰণত যে জয় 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 জগত জনক বুলি পেলাই তিনিবাৰ জয় ধ্বনি দি লৈছে যে জগত জনক জয় জগন্নাথ নাম যাৰ নেকি জগন্নাথ নামেৰে জনাজাত সেইজন প্ৰভু ভগৱন্ত কৃষ্ণ পতীত পাতকী অন্তৰ্জন ইষ্টলৈ স্মৰণে জাহাৰ নাম যি নেকি পতীত যদি কোনোবা আছে পতীত পাপী যদি কোনোবা এনেকুৱা পতীত আছে যে তেওঁৰ বংশ বংশ ধৰি কিছুমান মানে পাপ কৰ্মত লিপ্ত হৈ থকা মানুহ কিছুমান আছে যে তেওঁৰ গৰু গোষ্ঠীয়ে কেৱল পাপৰ উপৰি পাপ বা তেওঁ নিজেও কৰি আছে এনেকুৱা পাপৰ উপৰি পাপ কৰি থকা সেই পতীতসকলেও কি কৰে নিস্তাৰ পায় অন্তযোৰ নিষ্ঠলৈ স্মৰণে জাহাৰৰ নাম তেনেকুৱা অজীন পাতকীও কি হৈ যায় সেই নাম উচ্চাৰণ কৰিলে নিস্তাৰ পাই যায় যদি কোনোবাই জগন্নাথ নাম উচ্চাৰণ কৰে যদি কোনোবাই ৰাম নাম উচ্চাৰণ কৰে সেইকাৰণে ষষ্ঠ স্কন্ধৰ আৰম্ভণিতে এই কথাখিনি কৈছে যে জয় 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 বুলি তিনিবাৰ তেওঁৰ জয় ধ্বনী দি লৈছে জাহাৰৰ আজ্ঞাকো শিৰে ধৰি আঁতি হৰি হৰ প্ৰজাপতী যিজন ঈশ্বৰৰ আজ্ঞা হৰি আৰু হৰে কি কৰে শিৰ বাতি লয় বুলি কৈছে হৰি হৰ প্ৰজাপতী ব্ৰহ্মা সকলোৱে কি কৰি থাকে সেইজন ঈশ্বৰৰ আজ্ঞা পালন কৰি থাকে হেনো ঈশ্বৰ কৃষ্ণক কৰো সহস্ৰ কোটি প্ৰণাম আৰু সেইজন ঈশ্বৰ কৃষ্ণকে কি কৰি লৈছে প্ৰথমতে সহস্ৰ কোটি প্ৰণাম কৰি লোৱা হৈছে এৰা নম ভগৱন্ত সততে কৰন্ত যিটো ভকতক দয়া সৃষ্টি স্থি তিলয় কৰন্তে স্বয়ম ঔ কটাক্ষে জাহাৰ মায় যতয়ৱতাৰ বিভূতি যাহাৰ যাৰ মহা হৰিনাম হেনয় ঈশ্বৰ কৃষ্ণ ক ৰ চকুটি প্ৰ নাময় ৰা এতিয়া ক'লে যে নম ভগৱন্ত সততে কৰন্ত যিটো ভকতক দায়া যিজন প্ৰভু ভগৱন্তই কি কৰে ভকতক প্ৰত্যেকটো সময়তে তেওঁ দয়া কৰি থাকে যদি কোনোবাই ঈশ্বৰৰ প্ৰতি যদি কোনোবাই একান্ত মনে যদি তেওঁক স্মৰণ কৰে আৰাধনা কৰে তেতিয়াহ'লে কৈছে যে সততে কৰন্ত যিটো ভকতক দায়া যিজন ভকতক কি কৰে ঈশ্বৰ কৃষ্ণই প্ৰত্যেকটো সময়তে দয়া কৰি থাকে সৃষ্টি স্থিতি লয় কৰন্তে আশ্ৰয় কটাক্ষে জাহাৰ মায়া গতিকে যাৰ মায়াতে কি হৈ যায় সৃষ্টি হৈ যায় স্থিতিও হৈ যায় আৰু কেতিয়াবা লয় হৈ যায় মানে তেওঁৰ এটা এটা কেৰা দৃষ্টিতে মানে এটা চকুৰ টিপতে কি হৈ যাব পাৰে যে এখন মানে ব্ৰহ্মাণ্ড ধ্বংস হৈ যাব পাৰে যে ব্ৰহ্মাণ্ড অকল আমাৰ এখনেই নহয় আমাৰ যে এই পৃথিৱীখনে যে এইখিনি বিশ্ব ব্ৰহ্মাণ্ড হৈছে এনেকুৱা নহয় আৰু এনেকুৱা বহুত কোটি কোটি অনন্ত কোটি ব্ৰহ্মাণ্ড আছে বুলি ক'লে আমাক শাস্ত্ৰই কৈছে আৰু বিজ্ঞানীয়েও আজি নতুনকৈ এইটো মানে নতুনকৈ এইটো তেওঁলোকে ভাবিছে যে অনন্ত কোটি ব্ৰহ্মাণ্ড আছে কিন্তু তাত লৈ পেলাই এতিয়াও পাৰপাৰ পোৱা নাই গতিকে সেইকাৰণে কৈছে যে সৃষ্টি স্থিতি লয় হৈ যাব পাৰে এতিয়া কেইটামান আগত আপোনালোকে গম পাইছে যে তুৰ্কীত কিমান ডাঙৰ ভূমিকম্প হৈ মানে চেচ এতিয়া সেইদিনাখনে পৌৰখিনিয়ে কালি নেপালত ভূমিকম্প হৈ কিমান কি চেচ গতিকে এনেকুৱাকৈ ভূমিকম্প হৈ হয় মানে তেওঁৰ এটা নিমিষতে কি হৈ যাব পাৰে ধ্বংস হৈ যাব পাৰে ডাঙৰ ডাঙৰ অট্টালিকা ডাঙৰ ডাঙৰ কিবা কিবি এইবিলাক ধ্বংস হৈ যাব পাৰে গতিকে সেইকাৰণে সেইজন প্ৰভুৰ ইচ্ছা গতিকে সেইকাৰণে কৈছে যে যিজন ঈশ্বৰৰ ইচ্ছাত কি হৈ যায় কটাক্ষে জাহাৰৰ মায়া যাৰ মায়াতে কি হৈ যায় সমস্ত সৃষ্টি স্থিতি কোনোবা উঠাইও দিব পাৰে কেতিয়াবা নমায়ো দিব পাৰে এইটো তেওঁৰ ইচ্ছা এৰা যতয়ৱতাৰ বিভূতি জাহাৰ জাৰ মহাহৰি নাম হেনয় ঈশ্বৰ কৃষ্ণ ক কৰো সহস্ৰ কোটি প্ৰ নাময় ৰা গতিকে যিমানবিলাক অৱতাৰ আছে বিভূতি জাহাৰ যাৰ মহা হৰিনাম গতিকে হৰি নামেই কি আছে যে গোটেইবিলাক বিভূতিতকৈ শ্ৰেষ্ঠ হেন ঈশ্বৰ কৃষ্ণক কৰোঁ সহস্ব কোটি প্ৰণাম আৰু সেইজন ঈশ্বৰ কৃষ্ণকে আৰম্ভণিতে কোটি কোটি প্ৰণাম কৰি লোৱা হৈছে পৰম পাতু কিজয় জামিলাম মলিনয় ধম বুদ্ধি অ নাৰায়ণ বুলি পুত্ৰক দাকন্তে সিউ ভৈল মহা সুধি অৰা পাপত নিস্তৰি সংসাৰ কতী পাইলা বৈকুণ্ঠত স্থান কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে অজামিলান গতিকে ক'লে পৰম পাতকী ডিজ অজামিল মলিন অধম বুদ্ধি যে অজামিল নামৰ সেই বিপ্ৰজন ইমান পাপী আছিল ইমান পাপী আছিল যে তেওঁৰ জনমটোত ভাল কাম নকৰিলে কেৱল মানে বেয়া বেয়া কাম বেয়া সংগত ঘূৰি ফুৰে সেইখিনিয়ে তেওঁ কাম কৰিলে ডিজ অজামিল মলিন অধম বুদ্ধি বুলি কৈছে তেওঁৰ মনটোত কেৱল মলিনে আছিলে মলিন মানে কি যেনেকুৱাকৈ লেতেৰা কাপোৰক মলিন কাপোৰ বুলি কয় ঠিক তেনেকুৱাকৈ তেওঁৰ মনটো কি হৈ আছে মলিন হৈ আছে অধম বুদ্ধি মানে উত্তম বুদ্ধি নহয় কেৱল অধম চিন্তা কিছুমান মানুহৰ চিন্তাবিলাক আছে নহয় যদি কেতিয়াবা কোনোবাই যদি ভাগৱত পাঠৰ আয়োজন কৰে কেনেকৈ এটা নিগেটিভ কমেণ্ট দিব পাৰি কোনোবাই যদি ভাগৱত শুনিবৰ কাৰণে আহে কেনেকৈ এটা নিগেটিভ কমেণ্ট দিব পাৰি এনেকুৱাকৈ কিছুমান মানুহ প্ৰত্যেকটো সময়ত ব্যস্ত হৈ থাকে ঠিক তেনেকুৱা এই অধম বুদ্ধিৰ লোক আছিলে অজামিল তেওঁৰ বুদ্ধিটো তাৰমানে উত্তম বুদ্ধি নহ'লেই কোনোদিন কেৱল মানে নিগেটিভ চিন্তা অধম বুদ্ধি এনেকুৱাতে তেওঁৰ গ'ল নাৰায়ণ বুলি পুত্ৰকো দাকন্তে সিও ভৈলা মহাশুদ্ধি আৰু যেতিয়া নেকি তেওঁৰ এটা কাহিনীটো এতিয়া কৈ যাব তথাপি মই আগতীয়াকৈ অলপ কৈছোঁ যে যেতিয়া নেকি তেওঁ যমদুত দেখা পাব মৰাৰ সময়ত যেতিয়া জমদূত দেখা পাব যে ভয়ংকৰ ভয়ংকৰ তিনিটা জমদূত আহি পেলাই তেওঁক যেতিয়া নেকি একদম দাঁত চাত মানে ওলাই চুলি জোকাৰি যেতিয়া নেকি মানে তেওঁক জমপুৰিলে নিব আহিব তেতিয়া ভয় খায় তেওঁৰ সৰু পুত্ৰৰ নাম আছিলে নাৰায়ণ তেতিয়া ভয় খায় এই নাৰায়ণ বুলি ডাকে সেইকাৰণে কৈছে নাৰায়ণ বুলি পুত্ৰক ডাকন্তে সিও ভৈল মহা শুদ্ধি গতিকে বাপা নাৰায়ণ আচোনে বুলিবলৈ তেতিয়া ভইতে মাতে ভক্তিৰে নামাতে ভইতে বাপা নাৰায়ণ আচোনে বুলি পেলাই মাতে আৰু নাৰায়ণ বুলি কোৱাৰ লগে লগে কি হৈ যায় যে সেই যমদুতে মানে তেনেকৈ ৰৈ থাকোঁতে বিষ্ণুদূত আহি যায় আৰু বিষ্ণুদূতে কি কৰে তেতিয়া সেই জমদূতসকলক খেদি পঠিয়াই আৰু সেয়ে হ'ল অজামিল উপাখ্যানৰ কথা নাৰায়ণ বুলি পুত্ৰকত আগতে সিও ভৈলা মহাসধতি আৰু সেইজনো কি হৈ যাব পাৰিলে শুদ্ধ হৈ যাব পাৰিলে পাপত নিষ্ঠৰি সংসাৰক তৰি পাইলা বৈকুণ্ঠত স্থান তেওঁৰ পাপবিলাক কি কৰিব পাৰিলে তাৰ পৰাই মানে নিষ্ঠাৰ হৈ গ'ল তেওঁৰ পাপৰ পৰা যে ইমানখিনি তেওঁৰ জীৱনত পাপ কৰিলে সেইকাৰণে কৈছে যে এক নামে শত পাপ নাখিবাক পাৰে ততে কাটকী পাপ কৰিতে নপৰে বুলি কৈছে যে একবাৰ নাম উচ্চাৰণ কৰিলে বা এক নামে এক কৃষ্ণ নামে যিবাৰ যিমানবিলাক পাপ হৰণ কৰিব পাৰে সিমানখিনি পাপ এজন পাপীয়ে তেওঁৰ জনমত কৰিবই নোৱাৰে গতিকে অজামিলে জীৱনত ইমানখিনি মানে পাপ কৰিলে ইমানখিনি পাপ কৰা দিব নাৰায়ণ বুলি কোৱাৰ লগে লগে তেওঁ বৈকুণ্ঠ পালেগৈ সেই কথাখিনি কৈছে যে মৃত্যুৰ আগে আগে ক'ব লাগিব কিন্তু মৰাৰ আগে আগে যদি কোনোবাই কৃষ্ণ বুলি পেলাই নাৰায়ণ বুলি পেলাই যদি মৰিব পাৰে গতিকে সেইকাৰণে কৈছে কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে অজামীৰ উপেক্ষ কৃষ্ণৰ কিংকৰ বুলি কৈ ভাল পোৱা মোৰ কৃপালো গুৰুজনা মহাপুৰুষ শংকৰদেৱে এই কথাখিনি কৈছে যে তেওঁ কিংকৰ বুলি কিংকৰ মানে হ'ল চাকৰ তেওঁ নিজকে চাকৰ বুলি কৈ পেলাই ভাল পাইছিল তেওঁ ইমানখিনি বেদত পাৰ্গত শাস্ত্ৰত পাৰ্গত তথাপি তেওঁ ময়ে কৈছোঁ দে এনেকুৱা নকয় তেওঁ কয় যে কৃষ্ণৰ কিংকৰ বুলি কয় কিংকৰ হওক চাকৰ বা দাস সেইকাৰণে আমিও কি কৰিব লাগে ঈশ্বৰক ভজনা কৰিব গ'লে আমি ঈশ্বৰৰ দাগ হৈ পেলাই ভজনা কৰিব লাগে পাৰিলে যে ঈশ্বৰ যাতে সেৱকৰ সেৱক হ'ব পাৰোঁ এইটোহে আমি চিন্তা কৰিব লাগে আমি যদি ভাবোঁ বোলে প্ৰভু মোক যিটো সুধিছোঁ সেইটো দিব লাগে এনেকুৱা তাৰমানে এনেকুৱা ভকতি নহয় গতিকে ঈশ্বৰৰ ওচৰত যদি আমি দাসব্ত হৈ যাব পাৰোঁ তেতিয়া ঈশ্বৰে গোটেইখিনি বস্তু দিওঁ দিওঁকৈ থাকে আৰু কৈছে এইটোৱেই হ'ল অজামিল উপাখ্যান যি নেকি মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছে এ ৰাম শুনা সবা সদ ভাগতম পদম নিশবা আতি কৃষ্ণৰ শ্ৰৱণ কীৰ্তনে কৰয়ম অ প্ৰথমে পাপৰ শাস্তিয় ৰাম গতিকে কৈছে সেই সবাসত অকল এতিয়া ভাগৱত কথা শুনিব ওলাইছা গতিকে ভাগৱত কথা কেনেকৈ শুনিবা নিশবত হয় মানে কোনো হোলী হাল্লা নকৰাকৈ শব্দ নকৰাকৈ নিশবদ কৃষ্ণৰ শ্ৰৱণ কীৰ্তনে কৰায় প্ৰথমে পাপৰ শাস্তি আৰু কৃষ্ণৰ শ্ৰৱণ কীৰ্তন যদি কোনোবাই কৰিব পাৰে শ্ৰৱণ মানে কাণেৰে শুনা এই যে এওঁলোকে যে আজি ভাগৱত পাঠৰ আয়োজনখিনি কৰিলে এইটো হ'ল তেওঁলোকৰ জীৱনৰ কাৰণে পৰম প্ৰাপ্তি যে এনেকুৱা বহুত মানুহৰ ঘৰ আছে বহুত এনেকুৱা মানুহৰ মানে এনেকুৱা ডাঙৰ ডাঙৰ কিবা আছে কিন্তু তাতে কিন্তু ভাগৱত অনুষ্ঠান আয়োজন কৰিব নোৱাৰে এনেকুৱা বহুত গাঁও আছে বহুত ভাগৱত আছে ঘৰ আছে কিন্তু এওঁলোকে যে এই যে ভাগৱতৰ অনুষ্ঠানখিনি আয়োজন কৰিব পাৰিছে এইটো হ'ল এওঁলোকৰ জীৱনৰ কাৰণে সৌভাগ্য কাৰণ যোনে যোনে মানুহে এইবিলাক অনুষ্ঠান আয়োজন কৰিব নোৱাৰে তেওঁৰ যিমানেই টকা পইচা নাথাকাও এনেকুৱা বহুত টকা পইচা কোটি কোটি মানুহ আছে তেওঁলোকে কিন্তু যেতিয়া তেতিয়া এইবিলাক অনুষ্ঠান আয়োজন কৰিব নোৱাৰে গতিকে সেইকাৰণে যেনেকুৱা মহামহাপুণ্য আপুনি উপজে বুলি কৈছে যে কৃষ্ণৰ শ্ৰৱণ কীৰ্তনে কৰে পাপৰ প্ৰথমে পাপৰ শাস্তি আৰু এই কৃষ্ণৰ কীৰ্তনেই যে শ্ৰৱণ কীৰ্তন কৰাৰ এই ব্যৱস্থাটো এওঁলোকৰ মাধ্যমত যে হ'ল এই ব্যৱস্থাটোৰ দ্বাৰা কি হৈ যাব যে প্ৰথমে পাপৰ শাস্তি বুলি কৈছে যে পাপবিলাক কি হৈ যাব নোহোৱা হৈ যাব যদি কিবা পাপ আছে কৰি থোৱা সেই পাপবিলাকো নোহোৱা হৈ যাব সেইকাৰণে একান্ত মানে কি কৰিব লাগে ভাগৱত কথা শুনিব লাগে সেইকাৰণে কৈছে অ' কৰ্ণবধে ভকত ৰাম হিয়াত প্ৰৱেশী হৰিম দুৰ্বাসনা হৰে স্তম জলৰ য'তে কমল যে সে নহৰত কালে স্বভাৱতে নিৰ্মল হোম যে যেনেকুৱাকৈ কি হৈ যায় যে জলৰ যি কমল স্বভাৱতে নিৰ্মল কৰে যে বাৰিষা কি হৈ যায় বানপানীত আহিলে পানীবিলাক লেতেৰা হয় এই যে খাল বিল নদী নিজৰা এইবিলাকৰ পানীবিলাক লেতেৰা হয় কুঁৱা পানীবিলাক ওলায় যিমান ধুনীয়া নিজৰাই নহওক কিয় মানে লেতেৰা পানীবিলাক তাৰ পৰা আহে পাহাৰৰ পৰা বোৱা পানীবিলাক গঢ় খাই জান জুৰি এইবিলাক কিন্তু যেতিয়া নেকি শৰৎকাল আহে শৰতকাল পৰাৰ লগে লগে পানীখিনি এনেই পবিত্ৰ হৈ যায় ফটফটীয়া পৰিষ্কাৰ হৈ যায় ঠিক তেনেকুৱা কৈছে যে কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি যে কৰ্ণপথে যেতিয়া নেকি মানুহৰ কাণৰ পথেৰে যেতিয়া নেকি হৰি হিয়াত প্ৰৱেশ কৰিব কাণৰ কথাৰে হৰি হিয়াত প্ৰৱেশ কৰিব মই যদি কাণকেইখন বন্ধ কৰি থৈ মুখেদি শুনিম বুলি ভাবোঁ তেতিয়া কিন্তু মুখেদি শুনা নাযাব কথাখিনি কাণকেইখন যদি বন্ধ কৰি থওঁ বা কা কাণকেইখন সোপা মাৰি পেলাই বাকী অংগদি শুনিলে নহ'ব কি দি শুনিব লাগিব কাণেৰে শুনিব লাগিব কাণেৰে শুনি পেলাই ব্ৰেইনত ছিগনেল হৈ আহি পেলাইহে আমাৰ দেহাটো মানে সেই হিচাপত বুজি পায় তেনেকৈ আমাৰ হৃদয়ত বস্তুবিলাক স্থিতি হয় গতিকে সেইকাৰণে কৈছে কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি দুৰ্গাসনা হৰে সমস্তই গোটেইবিলাক কি হৈ যাব বেয়া বাসনা বেয়া ভাৱ বেয়া চৰিত্ৰ এইবিলাক কি হৈ যাব লাহে লাহে সংশোধন হৈ যাব সেইকাৰণে কৈছে যে যেনেকুৱাকৈ শৰৎকালত পানীবিলাক এনেই পবিত্ৰ হৈ যায় কোনোবাই যদি কৃষ্ণৰ কথা ৰাম নাম যদি কোনোবাই উচ্চাৰণ কৰে বা শ্ৰৱণ কৰে তেতিয়াহ'লেও কি হৈ যাব তেওঁৰ ভিতৰৰ পৰা যিমানবিলাক পাপ তাপ আছে সেই পাপ তাপবিলাক নোহোৱা হৈ যাব গ্ৰহ দুখবিলাক তেওঁলোকৰ কটা যাব হে ৰাম যত মহাপুণ্য আপুনী উপজে অ মিলাৱে মহামুকুটিম একেডায়ে তিনি কাৰ জে হা দেৱিনী অ হেন শে হমুকুটি গতিকে যিমানবিলাক মহাপুণ্য আপুনি ওপজে মিলাৱে মহামুকুটি বুলি কৈছে যে পুণ্যবিলাক কি হৈ যাব জমা লাগি যাব ৰাম বুলি কোৱাৰ লগে লগে কি হৈ যায় আমাৰ ভিতৰৰ পৰা বায়ুখিনি বাহিৰলৈ ওলাই যায় হাৱাখিনি বাহিৰলৈ ওলায় নে নোলায় ৰা বুলি কোৱাৰ লগে লগে হাৱাখিনি বাহিৰলৈ ওলায় হাৱাখিনিৰ লগতে কৈছে পাপখিনিও বাহিৰলৈ ওলায় মহ বুলি পেলাই ওট দুটা কপট মাৰি দিয়াৰ লগে লগে কি হৈ যায় পুণ্যখিনি সঞ্চিত হৈ যায় সেইকাৰণে যিমান পাৰি ৰাম ৰাম বুলি পেলাই ক'ব লাগে ৰাম বুলি কোৱাৰ লগে লগে সিমানখিনি পাপ নাগ হৈ যায় গতিকে সেইকাৰণে কৈছে যত মহাপুণ্য আপুনি উপজে মিলাওঁৱে মহামুকুতি যে মহামুকুটি তেওঁৰ জীৱনত প্ৰাপ্ত হ'ব যে মানুহৰ অকল যে টকা পইচা হ'লেই যে মানুহে সন্তুষ্টি হ'ব পাৰিব তেনেকুৱা কথা নহয় যে মানুহে যদি আধ্যাত্মিক চেতনাটো যদি নাথাকে যি মানুহৰ আধ্যাত্মিক চেতনা নাই যি মানুহৰ এইবিলাকত নেকি মতি নাই সেই মানুহে যিমান টকা পইচা নহওক কিয় তেওঁ খোলা হেৰি মাৰিব নোৱাৰে লক্ষ্য কৰিব যি মানুহে আধ্যাত্মিক সাধনাত নাই যি মানুহে আধ্যাত্মিক দৃষ্টিভংগী যদি তেওঁলোকে যদি অকণমান যদি তেওঁলোকৰ যদি মতি নাই তেতিয়াহ'লে সেইবিলাক মানুহৰ যিমানে টকা পইচা নাথাকক কিয় তেওঁ খাব পাৰিব খাই থাকিব পাৰিব কিন্তু তেওঁৰ এটা এটা নুগুচিব এটা এটাত এটা এটা নহয় এটা এটা কি কৰিব তেওঁলোকক পীড়া কৰি থাকিব আৰু এনেকৈয়ে কি হ'ব তেওঁলোকৰ জীৱনটো যাই থাকিব গতিকে সেইকাৰণে আধ্যাত্মিক লাইনত থাকিলে কি হৈ যায় যে সন্তোষ পোৱা যায় জীৱনত পৰম তৃপ্তি পোৱা যায় গতিকে সেই তৃপ্তিখিনি আধ্যাত্মিক লাইনৰ বাহিৰে বেলেগ লাইনত তেনেকুৱাকৈ পোৱা নাযায় সেইকাৰণে কৈছে যে একে দায়ে তিনি কাৰ্য সাধে ভিনি হেন হে হৰি ভকতী গতিকে একবাৰ নাম ল'লে কি হৈ যায় যত মহাপুণ্য আপুজি আপুনি উপজে পুণ্যবিলাক জন্ম পাব আৰু কি হ'ব পাপবিলাক ওলাই যাব আৰু কি হ'ব মুকুটি মিলিব এই তিনিটা কাম এবাৰ অহাৰ লগে লগে হৈ যায় পুণ্যখিনি জমা লাগিব পাপখিনি ওলাই যাব আৰু কি হৈ যাব মুকুটি পাব তেওঁ এইখিনি কৈছে যে এতিয়া এটা সৰু চেক পৰিছে এইবাৰ আহিলে নৰকৰ বৰ্ণনা এৰা পৰীক্ষিত নৃপে পুষন্ত শুকত সুনামু নিমহামতি କୃଷ୍ଣର ଋଷିର ଚରିତ୍ର ଶୁଣିଲୁ ଓ ତୁମାର ମୁଖେରା ସୂର୍ଯ୍ୟମଣ୍ଡଳର ନକ୍ଷତ୍ର ଗ୍ରହର কহিলা সমস্তে স্থিতি পৃথিৱী পৰ্বত সবাৰ প্ৰমাণ অহনিয়া ভৈলত্ৰিপিত এতিয়া মহাৰাজ পৰীক্ষিতে এই ভাগৱত কথাখিনি শুনি আছে শুকমুনিৰ মুখেৰে এতিয়া মহাৰাজ পৰীক্ষিত এনেকুৱা এজন ৰজা আছিলে যে তেওঁৰ পৃথিৱীৰ একচত্ৰিক সম্ৰাট তেওঁৰ ইচ্ছাতে কি হৈ যায় যে পৃথিৱীৰ যিমানবিলাক এই সাধাৰণ সাধাৰণ ৰজাবিলাক আছে সেই ৰজাবিলাকে কৰকাতল টেক্সবিলাক দি থাকিব লাগে বাকী ৰজাবিলাকে এতিয়া ভাষা টেক্স বুলি ক'ব আৰু বাকী আগৰ ৰজা মহাৰজাবিলাকে এই কৰকাতল কিবা কিবিলাক মহাৰাজ পৰীক্ষিতক দি থাকিব লাগে দিছিল আৰু মহাৰাজ পৰীক্ষিত এনেকুৱা এজন মানে ৰজা আছিল যে যাৰ খোঁৰা কি হৈছিল আকাশী পথেৰেহে চলিছিল আকাশী পথেৰেও তেওঁ যাব পাৰিছিল ইমান শক্তিশালী তেওঁ আৰু সেইজন ৰজাই এটা অভিয়াপ পাইছিল আপোনালোকে প্ৰায় জানেই কথাখিনি যে সাত দিনৰ ভিতৰত তক্ষ সাপে দংশন কৰক বুলিবলৈ মহাৰাজ পৰীক্ষাতে এটা অভিয়াপ পালে আৰু এই অভিয়াবটোত কি কৰিলে তেওঁ যে অভিয়াপটোকে আশীৰ্বাদ বুলি পেলাই তেওঁ গ্ৰহণ কৰিলে বোলে যদিও মই এইটো অভিয়াপ পালোঁ আহিছিল বহুতে আহিছিল বোলে এইটো অভিয়াব তোমাৰ খণ্ডন কৰি দিওঁ আৰু তেওঁ এনেকুৱা এজন বৈষ্ণৱ আছিলে ঈশ্বৰৰ যে তেওঁ ইচ্ছা কৰিলে অভিয়াবটো নিজে নিজে খণ্ডন কৰি ল'ব পাৰিলেহেঁতেন কিন্তু সেই অভিয়াব তেওঁ নাকচ কৰা নাই কৈছে যে মই যি ভুল কৰিছোঁ তাৰ প্ৰায় চিত্ৰটো মই পাইছোঁ যে ইমান দিনে মই ৰাজ্য শাসন কৰি আছিলোঁ মই গমেই পোৱা নাছিলোঁ যে হৰি ভক্তি কৰিব লাগিব কাৰণ তেওঁ ৰাজ্য ভোগ কৰি আছিল ৰাইজ শাসন কৰি আছিল শাসন কৰি থাকোঁতে থাকোঁতে তেওঁৰ দিনবিলাক গৈ আছিল গতিকে ইমান দিন তেওঁ মানে গমেই পোৱা নাছিল যে কেতিয়া পাৰ হৈ গ'ল ইমান দিন দিয়ে তেওঁ কিন্তু তেতিয়া বুঢ়াও হোৱা নাছিল অতি ডেকা চেঙেৰা অৱস্থাতে কি হৈছিলে তেওঁ অভিয়াপ পাবলগা হৈছিলে আৰু সেই অভিয়াপ পাই কি কৰিছিলে তেওঁ এই ভাগৱত কথা ক'ত শুনিছিলে গংগাৰ তীৰত শুকমনিৰ মুখৰ পৰা এই ভাগৱত শুনিছিলে এতিয়া আজি যি ভাগৱত আপোনালোকে ইয়াতে আয়োজন কৰিছে বা আজি আমি যি ভাগৱত কৈ আছোঁ এই ভাগৱত প্ৰথমতে কৈছিলে স্বয়ং ভগৱানে কৈছিলে ব্ৰহ্মাক কৈছিলে চাৰিটা শ্লোকত সেই ব্ৰহ্মাই আকৌ কাক কৈছিলে দেৱৰষী নাৰদক কৈছিলে নাৰদে আকৌ কৈছিলে ব্যাসক ব্যাসে সেই ভাগৱত কৈছিলে শোকক শোকে কৈছিলে পৰীক্ষিতক আকৌ সেই শোকে আশীৰ্বাদ দিছিলে মহামুনিৰ সুতক সুতক এনেকৈ ভাগৱতত বহি আছে তেওঁলোকে এনেকৈ ভাগৱত শুনাবিলাকে বহি আছে এই শেষৰ ফালে বহি আছিল সুত নামৰ ঋষিগৰাকী তেওঁ মানে শেষৰ ফালে বহি আছে তেতিয়া এই শোকমুনিয়ে কি কৰিছিলে এই তেওঁক মাতি আনিছিলে তেওঁক তেওঁক মানে কি কৰিছিলে আগতে এই ভাগৱতবিলাক নিজ জাতি বুলি পেলাই সিহঁতক আগত আহিব দিয়া নাছিলে এই পিছফালে বহি আছিলে পিছফালে বহি থকা সেই সুতক কি কৰিছিলে পৰীক্ষিত পৰীক্ষিতক যেতিয়া ভাগৱত কথা কৈ আছিলে তেতিয়া সোতমুনিয়ে একান্ত মানে এই কথাখিনি শ্ৰৱণ কৰি আছিলে তেতিয়া ইয়াতে চাইছে যে কোনেনো এই হেৰিবিলাক কৰি আছে কোনে ভালকৈ ভাগৱত কথা শুনি আছে এইটো চাই আছিলে কাৰণ এজন গুৰুৱে কি কৰে মুখখন চালেই গম পায় যে কোনে ভাগৱত শুনি আছে কোনে শুনা নাই এইটো মুখখন চালেই গম পায় গতিকে ঠিক তেনেকুৱাকৈ সুকমণিয়ে যেতিয়া এনেকৈ লক্ষ্য কৰি আছে লক্ষ্য কৰি চাই গম পালে যে কিছুমানে ইয়াতে জাতিৰ অভিমান কিছুমানে পাণ্ডিত্যৰ অভিমান সেই মানুহে ভাগৱত শুনিব নোৱাৰে যি মানুহৰ নেকি জাতিক লৈ অহংকাৰ থাকে যি মানুহৰ শিক্ষাক লৈ অহংকাৰ থাকে যি মানুহৰ জ্ঞানক লৈ অহংকাৰ থাকে যি মানুহৰ ৰূপক লৈ অহংকাৰ থাকে যি মানুহৰ ধনক লৈ অহংকাৰ থাকে সেই মানুহে ভাগৱত কথা শুনিব নোৱাৰে ইয়াত আহিলেও শুনিব নোৱাৰে একেলগে মই কিয় বহিম এওঁলোকৰ লগত মই নবহোঁ এনেকুৱা এটা ভাৱ এটা কিছুমানৰ থাকে গতিকে যাৰ তেনেকুৱা ভাৱ থাকে সেই মানুহে ভাগৱত ভক্তি কৰিবও নোৱাৰে আৰু ভাগৱত কথা শুনিবও নোৱাৰে তেওঁলোকৰ ভক্তি জাগ্ৰত নহয় গতিকে সেইকাৰণে তেতিয়া এই পিছফালে বহি থকা যাক নেকি আগতে নিজ বুলিবলৈ কৈছিলে সেই সূতকে মান্যতা কৰি তেতিয়া সত্ৰাধিকাৰ পাতি থৈ গ'ল গতিকে সেই তেতিয়া প্ৰথম সত্ৰাধিকাৰ আছিলে এই মহামুনি সূত সূতক মান্যতা কৰি সত্ৰ তথা পাতিলে বুলি কৈছে যে তেওঁক মান্যতা কৰি সত্ৰাধিকাৰ এই তেতিয়াই পাতিছিলে আৰু তেতিয়াই আছিল এগৰাকী নিজ জাত বুলি পেলাই কোৱা এতিয়া কিছুমানে যেনেকুৱাকৈ নিজ জাত উচ্চ জাত বুলি পেলাই বিচাৰ কৰি ফুৰে এই নিজ জাত বুলি কোৱা সেই সোঁতেই কি কৰিছিলে এসময়ত ভাগৱত কথা কৈছিলে এই তেতিয়াই তাৰমানে এই জাতি ব্যৱস্থাটো তেতিয়াই গুচাই থৈ দিছে কিন্তু এতিয়াও মানে কিছুমান মানুহে কি কৰি আছে এই ব্যৱস্থাটো এতিয়াও তাৰমানে এই ব্যৱস্থাটো মানিয়েই চলি আছে আৰু সেইকাৰণে এতিয়া বহুতে অৱশ্যে এতিয়া বুজি পাইছে বুজি পাই এতিয়া এই যিবিলাক নেকি হোম যজ্ঞ এইবিলাক বহুতে এই কথাখিনি বুজি পাই বাদ দিছে কাৰণ হোম যজ্ঞ কৰিলে এতিয়া কি নহয় এই যেতিয়া নেকি আগতে হোম যজ্ঞ কৰিছিল হোম যজ্ঞ কৰোঁতে তাতে কি আছিল প্ৰকৃত ঘি আছিল প্ৰকৃত মৌ আছিল প্ৰকৃত তিল আছিল এতিয়া চব সাৰ মৰা আৰু জন্তুৰ চবিৰ পৰা ঘি ওলায় যাৰ কাৰণে প্ৰকৃত বস্তুবিলাক নোহোৱাৰ কাৰণত কি হৈ যায় যে সেইখন যজ্ঞ পাতিবলৈ কোনো ফল নাপায় পাতিব পাৰিব আপুনি ৰাতিটো যজ্ঞ কৰিবলৈ থাকিব পাৰিব কিন্তু তাৰ পৰা একো নোলায় আগতে যেতিয়া যজ্ঞ কৰিছিল যজ্ঞ কুণ্ডৰ পৰা একদম কাৰোবাৰ যদি সন্তান নাই বোলে একদম পায়সৰ ভান্দ এটা ওলাইছিল বোলে আপোনাৰ ৰাণীক খুৱাই দিব একদম সন্তান হৈ যাব মই কাৰোবাৰ যদি অস্ত্ৰ অস্ত্ৰ লাগে যজ্ঞ কুণ্ডৰ পৰা একদম বিৰাট বিৰাট অস্ত্ৰবিলাক ওলাইছিল এই চিনেমাবিলাকত দেখোন দেখাই পায় অস্ত্ৰবিলাক ওলাইছিল কেতিয়াবা ৰথ ওলাইছিল ওলাই পেলাই কি হৈ যায় বোলে যোৱা এই তুমি যুদ্ধত জয়ী হ'বা এতিয়া কি ওলায় এতিয়া কয়লা ধোঁৱাখিনিৰ বাহিৰে তাত আৰু একো নোলায় কেৱল কয়লা ধোঁৱাহে ওলাব গতিকে সেইকাৰণে এতিয়া সেইবিলাক কৰি পেলাই কোনো ধৰণৰ কাম নহয় প্ৰকৃত ব্ৰাহ্মণো নাই গতিকে সেইকাৰণে এতিয়াই কৈছে যে কলি যুগৰ এটাই মাত্ৰ শ্ৰেষ্ঠ বস্তু আছে সেইটো হ'ল হৰিনাম কৃষ্ণ নাম কাৰণ কৃষ্ণ নামত কোনো ধৰণৰ ভেজাল নাই কোনো সাৰ সুৰ নাই ইয়াতে ৰাম নামত কৃষ্ণ নামত ভেজাল নাই আপুনি ইচ্ছা কৰিলে আপুনি নিজেও পঢ়ি পেলাই এইখিনি কৰিব পাৰে বা ওচৰতে তেনেকুৱাকৈ কাৰোবাৰ এজনক পাঠ অলপ পঢ়িব দিলেই হৈ যায় ইমান বয় বস্তু যোগাৰ কৰিব দৰকাৰ নাই এই যে আপোনালোকে যে এইবিলাক বয় বস্তু যে যোগাৰ কৰিছে ঈশ্বৰে অৱশ্যে ইমান বস্তু সজাই নাই এইটো আপোনালোকে দিছে থৈ দিছে আৰু এনে ঈশ্বৰৰ কাৰণে ইমান বস্তু নালাগে তেওঁ কৈছে যে পত্ৰং পুষ্পং তয়ং বুলি কৈছে যে পাত ফুল আৰু জলেৰেই মই সন্তুষ্ট হওঁ ভগৱানে কি হৈ যায় পাট ফুল আৰু জলেৰেই সন্তুষ্ট হৈ যায় তুলসী পাত ইয়াত বেলপাত দিব নালাগে ভাগৱত অনুষ্ঠানত তুলসী পাত পানী আৰু ফুল এইকেইটা বস্তু চবৰ তাতে আছে গতিকে এইকেইটা বস্তুৰে কি হৈ যায় ভগৱানক আৰাধনা কৰিব পাৰি কিন্তু তাৰ বাহিৰেও যিখিনি বস্তু ইয়াতে আয়োজন কৰি লোৱা হৈছে এই বস্তুখিনি হ'ল আমি নিজৰ ইচ্ছামতে দিছোঁ আৰু এই বস্তুখিনি মানে দিয়া হৈছে এটা মানে হেৰি কাৰণে ভাল লগা কাৰণে বা অহা অহা ভকতখিনিয়ে খাব দিব পাৰে একো নাই কিন্তু ঈশ্বৰক উপাসনা কৰিবলৈ একো নালাগে ইমানবিলাক বয় বস্তুৰ দৰকাৰ নাই সেইকাৰণে কলি যুগত আটাইতকৈ সহজ পদ্ধতিটো হৈছে কি কেৱল হৰিৰ নাম ল'ব লাগে শ্ৰৱণ কীৰ্তন কৰিব লাগে এইটো যে আপোনালোকে আজি যিটো অনুষ্ঠান আয়োজন কৰিছে এইটো হ'ল এটা যজ্ঞ হয় এইটো এইটো হ'ল ব্ৰহ্মযজ্ঞ বুলি কয় এই যজ্ঞটোত কি নাই ইয়াতে এই ঘিহৰ ব্যৱস্থা নাই বা তেনেকুৱাকৈ এই পুৰিব নালাগে কোনোবাই ঘিহৰ চাকি দিব পাৰে সেইটো বেলেগ কথা কিন্তু এই জুইত মানে তেনেকুৱাকৈ দিয়াৰ ব্যৱস্থা নাই বা তিল দিয়া হেৰি পা সেনেকুৱা দিয়াৰ ব্যৱস্থা নাই এইটো হ'ল কি ইয়াতে এইটো নাম যজ্ঞ বা ব্ৰহ্মযজ্ঞ বুলি কয় গতিকে এইটো হ'ল ব্ৰহ্মযজ্ঞ চলি আছে এতিয়া এই ব্ৰহ্মযজ্ঞত কি হৈ যায় এইটোত যেতিয়া শ্ৰৱণ কীৰ্তন কৰিব কথাখিনি তেতিয়া আপুনি ভিতৰৰ পৰাও পবিত্ৰ হ'ব বাহিৰৰ পৰাও পবিত্ৰ হ'ব বুলি কৈছে যদি কোনোবাই যজ্ঞ কৰে যজ্ঞ কৰি থাকিলে কি হয় যে তাতে কি মন্ত্ৰ মাতি আছে আপুনি একো বুজিও নাপালে আপুনি কেৱল আহুতিহে দি আছে কিন্তু তাৰ পৰা আপুনি একো জ্ঞান ল'ব নোৱাৰিলে কিন্তু ভাগৱত পঢ়িলে কি হ'ব আপুনি জ্ঞান পাব আৰু সেই কৃষ্ণ নাম যেতিয়া আপোনাৰ কৰ্ণৰ পথে প্ৰৱেশ কৰিব তেতিয়া কি হৈ যাব আপোনাৰ ভিতৰত থকা মলিনতাখিনি তেতিয়া নোহোৱা হৈ যাব আৰু গা ধুই যিহেতু সকলো আহে গতিকে বাহিৰখনো পবিত্ৰ ভিতৰখনো পবিত্ৰ হৈ যায় গতিকে সেইকাৰণে শ্ৰেষ্ঠত শ্ৰেষ্ঠ বস্তুটো দি থৈ দিছে যে কলিত হৰি কীৰ্তন বিনাই আৱৰণ আহিকে দুজা বুলি কৈছে সত্য যুগে ধ্যান এটা যোগে যজ্ঞ দাপৰ যুগতে পূজা কলিত হৰি কীৰ্তন বিনাই আৱৰণ আহিকে দুজা যে কলি যুগত কেৱল হৰি নাম কীৰ্তন ইয়াৰ বাহিৰে আৰু বেলেগটো নাই গতিকে সেইকাৰণে মহা মহাৰাজ পৰীক্ষিতে কি কৰিছে মহামণি শুকদেৱৰ পৰা এই ভাগৱত কথা শুনিছে এতিয়া মহাৰাজ পৰিক্ষিতৰ যেতিয়া নেকি মৰিব ওলাইছে মৃত্যুমুখী লোক তেতিয়া কি হৈছে যে শুকমনি গৈ সেইখিনি ঠাই পাইছেগৈ যে এইটো হ'ল পৰীক্ষিতৰ জীৱনৰ কাৰণে আটাইতকৈ সৌভাগ্যৰ কথা যে এজন গুৰুক লগ পোৱাটো তেওঁৰ জীৱনৰ কাৰণে পৰীক্ষিতৰ জীৱনৰ কাৰণে আটাইতকৈ সৌভাগ্যৰ কথা যেনেকুৱাকৈ ব্যাসদেৱৰ জীৱনৰ কাৰণে নাৰদক লগ পাই সৌভাগ্য হ'ল নাৰদৰ পৰা ভাগৱত শুনিলে আকৌ ঠিক তেনেকুৱাকৈ শুকমুনিৰ জীৱনৰ সৌভাগ্য হ'ল ব্যাসৰ নিচিনা এজন গুৰু পায় যে ব্যাসে তেওঁক সকলোখিনি বস্তু দি দিছে আকৌ সেই শুকমুনিৰ জীৱনৰ সৌভাগ্য তেওঁৰ মানে কি পৰীক্ষিতৰ নিচিনা এজন শিষ্য পাইছে ভাগৱত শুনা গতিকে সেইকাৰণে এনে এনেকুৱা এজন গুৰু শিষ্য মিলি গৈছে তেনেকুৱাকৈ তেওঁলোকৰ মহামিলন হৈছে আৰু তেওঁলোকে এই ভাগৱত কথাখিনি তেতিয়া তেওঁলোকে কৈ আছে এজনে কৈ আছে এজনে শুনি আছে এই হ'ল পৰীক্ষিত আৰু শুকমুনিৰ ভাগৱতৰ কথা গতিকে সেইকাৰণে কৃষ্ণৰ ৰুচিৰ চৰিত্ৰ শুনিলোঁ তোমাৰ মুখে সম্প্ৰতি হে গুৰুদেউ যে তোমাৰ মুখৰ পৰা মই কৃষ্ণৰ ৰুচিৰ কথাবিলাক মই শুনিলোঁ বুলি কৈছে গুৰুদেৱ যে ইমান সুন্দৰ ৰুচিকৰ কথাবিলাক ইমান সুন্দৰ কৃষ্ণৰ চৰিত্ৰৰ কথাবিলাক মই শুনিলোঁ আপোনালোকৰ আগত দেখি বহক এইফালে বহক এই লৈ পেলাই না যা এইফালে বহি লওক এই হেৰি কৰি বহি আছে এই এইটো লৈ আহি পেলা এইফালে বহিলা বহক এনেকৈ এই আলজি বহিবলৈ গতিকে কৈছে সূৰ্যমণ্ডলৰ নক্ষত্ৰ গ্ৰহৰ কহিলা সমষ্টিৰ স্থিতি যে সূৰ্যমণ্ডলৰ বা গ্ৰহণ নক্ষত্ৰৰ গোটেইবিলাক কথা সৃষ্টি স্থিতি সম্পৰ্কে গোটেইবিলাক মোক কলা এতিয়া পৃথিৱী পৰ্বত সবাৰো প্ৰমাণ শুনিয়া ভৈলো ত্ৰিপিটি গতিকে পৃথিৱী পৰ্বত এইবিলাকৰ প্ৰমাণবিলাক যি নেকি কলা তুমি ইয়াৰ আগত কৈ কৈছা এইবিলাক সেইকাৰণে কৈছে যে এইবিলাক শুনি মই তৃপ্তি পালোঁ পৰম তৃপ্তি পালোঁ মণিবৰ দুাৰ নৰকেনে স্থিতি কোনপাপে কোণ নৰকত পৰে অহণী আয়োপ যে ভীতি অ কতে কৰক কাৰকী বানাম গৰী হবে বিদিত শুনামুনিবৰ দিলন্তই উত্তৰ শুনানি পপিত গতিকে মহাৰাজ পুৰুষেতে এইবাৰ কৈছে যে সেই মুনিবৰ কহিও দুষ্ট নৰকৰ কেনে স্থিতি যে নৰকৰ কেনেকুৱা স্থিতি নৰকখন কেনেকুৱা এই সম্পৰ্কেও মোক কওক কোন বাপে কোন নৰকত পৰে শুনিয়া উপজে ভীতি কোন পাপ পৰিলে কি নৰকত পৰে এই সম্পৰ্কে মই জানিব বিচাৰিছোঁ কতে ক নৰক তাৰো কিবা নাম কৰিও সবে বিদিত যে কিমান কেইখন নৰক আছে এই সম্পৰ্কে মোক অকণমান ব্যক্ত কৰক হে গুৰুদেৱ শুনি মুনিবৰ দিলন্ত উত্তৰ শুনানিত পৰিষিত সেই পৰিষিত এতিয়া মই তোমাক ক'ব যাম বুলি কৈছে যদি কোনোবাই শুনিব নোখোজে কেনেকৈ ক'ব যদি আপোনালোকে আজি মাতিছে মাতি উঠিবলৈ যদি আপোনালোকে যদি গোটেইবিলাকে কাম কৰিব বাহিৰত ওলাই যায় মই কাৰ আগত কৈ থাকিম কৰিব ক'ব নোৱাৰিম গতিকে আপোনালোক বহি আছে কাৰণত মই সেই কথাখিনি ক'ব পাৰিম ঠিক তেনেকুৱাকৈ মহাৰাজ পৰীক্ষিত মানে সুধিছে কাৰণতে মহামণি সুখদেৱে এই কথাখিনি কৈ যাব এৰা হাত পাতাল তলৰ জলৰ ওপৰে যমৰ পুৰা অসংখ্যা ততাত দুষ্টৰ নৰক জুৰি আছে বো দূৰা তাতে মুখ্য মহ দুৰ নৰক চৌৰাশী লক্ষ্য হাজাৰ তাৰ গুণ নাম বৰ্ণাইবা কলাগি অহকতি আছে কাহাৰ গতিকে এইবাৰ কৈছে যে সাতখন পাতাল আছে শুকুমুনিয়ে পৰিষিত কৈছে যে পাতাল এখনে নহয় আমাৰ তলত এতিয়া সাতখন পাতাল আছে তল অতল বিতল সুতল ৰসাতল এনেকুৱাকে সাতখন পাতাল আছে তলৰ ফালে তলৰ তলত জলৰ ওপৰে জমৰপুৰ সেই সাতখন পাতালৰ ওপৰত বোলে কি আছে জম্পুৰ আছে সাতখন পাতালৰ যি নেকি তলৰ জল আছে তাৰ ওপৰত জম্পুৰ আছে অসংখ্য তাতো দুষ্ট নৰক জুৰি আছেতো বহু দূৰ তাতে কি হৈ আছে অসংখ্য নৰক আছে বুলি কৈছে বহু দূৰ এলেকা এনেকুৱাকৈ এই নৰকৰ কুণ্ডবিলাক তাতে ভাগ ভাগ হৈ আছে কাক কেনেকুৱা শাস্তি দিব লাগে এইবিলাক তাতে আছে তাতে মুখ্য মহা দুষ্টৰ নৰক চৌৰাশী লক্ষ্য হাজাৰ আৰু বাকীবিলাকতো বাদে সৰু সুৰা নৰকবিলাক কিন্তু মেইন নৰক আছে চৌৰাশী লক্ষ্য হাজাৰ চৌৰাশী লাখ হাজাৰ এই নৰক তাতে আছে মানে বিভিন্ন পাপৰ কিছুমানে বিভিন্ন সৰু ডাঙৰ এনেকুৱা পাপ কৰা দি চৌৰাশী লাখ তাতে নৰক আছে তাৰো গুণ নাম বৰ্ণাইবাকো লাগি শকতি আছে কাঁহাৰ গতিকে সেই পৰীক্ষিত মই তোমাক ইমান নৰকৰ কথা বনাবৰ কাৰণেও মোৰ শক্তি নাই এৰম দূৰ্ঘৰ নৰক দেখন্তে চমক সাগৰ যেন লোলা কুনিয়াই অপাৰ পাতকী প্ৰজাৰটিয়াৰ টনা সেই দূৰ্ঘ নৰকখন দেখিবলৈ ভয় লগা বুলি কৈছে দেখোঁতে চমক দেখাৰ লগে লগে আমাৰ যেনেকুৱাকৈ এই হস্পিটেলবিলাকত সোমাই গ'লে কাৰোবাক যদি কাটা চিঙা দেখা পায় কেনেকুৱা চমক খাই উঠা যায় কিন্তু তাতে নেকি যি নেকি ফ্ৰাই কৰি থাকে গৰম তেলত হে কাৰোবাৰ নেকি পোকাই খাই থাকে কাৰোবাৰ বিছাই লাগি থাকে কাৰোবাক সাপে কামুৰি থাকে একফালৰ পৰা সেনেকুৱা বস্তুবিলাক দেখা পোৱাৰ পিছত কি হৈ যায় সি অহি যায় বুলি কৈছে যে সেনেকুৱা হ'ল নৰকৰ কথা দূৰ্ঘূৰ নৰক দেখন্তে চমক সাগৰ যেন কল্ল'ল সাগৰে যেনেকুৱাকৈ ঢৌ দিয়ে ঠিক তেনেকুৱা হৈ যায় যে যিয়ে নেকি দেখা পায় যি পাপিয়ে গৈ পেলাই নেকি সেই পৰিস্থিতিটো দেখা পায় মই কিয় পাপ কৰিলোঁ ইমানখিনি তেওঁ তেতিয়া মানে সেইখিনি কথা চিন্তা কৰিব লগা হয় এনেই চিন্তাটো নাহে চিন্তাটো তেতিয়াহে অৰ্থাৎ আমাৰ চিন্তাবিলাক শেষৰ দিনাই আহে যেতিয়া ল'ৰা ছোৱালীবিলাককো চাব পঢ়াৰ পৰীক্ষাৰ আগদিনা মানে পঢ়াৰ ধাউতিটো বেছিকৈ হৈ যায় মানে আগৰ পৰা পঢ়াৰ চেতনাত নহয় কিন্তু পৰীক্ষাৰ আগদিনা তাৰমানে বেছিকৈ হৈ যায় আৰু কিছুমানৰ যদি বিয়া কাজ চাজো পাতি লয় যিকোনো কাজ পাতি লয় মানে কাজৰ ঠিক এসপ্তাহমান আগৰ পৰা কাম কৰা হেৰিটো বেছিকৈ পৰি যায় মানে ঠিক তেনেকুৱাকৈ কি হৈ যায় যে এই আমাৰো মনত তাৰমানে কি হৈ যায় শেষৰ সময়ত হ'লে তাৰমানে হৰি ভক্তিৰ কথাটো চিন্তা আহে শেষৰ দিনা সেইকাৰণতে বোলে ৰাম নাম লয় কৃষ্ণ নাম লয় বুলি বোলে মানুহবিলাকে কয় বোলে গীতা পঢ়িব দিয়ে ভাগৱত পঢ়িব দিয়ে বোলে কিবাকৈ অলপ পাপ তাপ কাটা যায় নেকি এই বুলি বোলে পঢ়িব দিয়ে সেইকাৰণে কৈছে সোণীয়া অপাৰ পাতকী প্ৰজাৰ কৰি আনাত ৰ'ল গতিকে কি কৰি থাকে সেই পাপীবিলাকে আৰ্টনাত কৰি থাকে চিঞৰি থাকে তাতে কেৱল কি কৰি থাকে তেওঁলোকে কষ্ট শাস্তি যান্ত্ৰণা এইবিলাক ভোগ কৰি থাকে তাতে মহামুখ আঠাইশ ন ৰকম অ শুনিও নামতাহাৰ অৌৰৱতা মিশ্ৰ অন্ধতা মিশ্ৰ পৰম দুখ নি কুম্ভী পাক কাল সুত্ৰয়ি পত্ৰ তপ্ত হুৰ্মি মহাদুখ লালা ভৈক্ষ খাৰ ৰ কৰদম ৰাক্ষসম ভোজন শোক মুখ সুচিমুখ মহদ পোত এৰা হুচি মুখ মহা ৰৌৰৱস দংশ দণ্ডভুক বিষন আয়স পা নপ্ৰাণ ৰোধোল পুতম অবি চি ক্ৰিমি ভোজ আমাক সেই মুখ্য নৰককেইখনৰ নামখিনি কৈ আছে দেই এতিয়া কৈছে যে সেই পৰীক্ষিত যে তাতে মুখ্য মুখ্য আঠাইছখন নৰক আছে এইখিনিখনৰ পৰা কিন্তু একদম নিষ্ঠা নাই তাত যিমানখিনি এতিয়া এই মানে ইমানখিনি নৰক থকাৰ কথা ক'লে সিমানখিনি নৰকৰ ভিতৰত কি আছে চৌৰাশী লক্ষ হাজাৰ নৰকৰ ভিতৰত কি আছে তাতে আঠাইছ আঠাইছশ নৰক তাৰমানে কি আছে শুনিও নামত আহাৰ তাতে সেইখিনি নৰক কিন্তু মানে মেইন মেইন নৰক তাৰ ভিতৰত সেই আঠাইছশ নৰকৰ ভিতৰত মুখ্য মুখ্য নৰকেইখনৰ নাম কৈছে ৰৌৰভ নৰক সেইকাৰণে কিছুমানে অভিভাৱ দিলে কেতিয়াবা তই ৰৌৰ নৰকত যাবি বুলি কয় অভিহাপ দিলে এই যে ৰৌৰৱ নৰক এখন হ'ল তামিশ্ৰ এখন হ'ল অন্ধ তামিশ্ৰ পৰম দুখ নিকাৰ বুলি কৈছে তাতে কেৱল দুখ দুখে দুখ আৰু তাতে সুখ নাই আৰু কুম্ভীপাক কাল বুলি কৈছে কুম্ভীপাক নামৰ এখন নৰক আছে কালসূত্ৰ নামৰ এখন নৰক আছে অখীপত্ৰ তপ্ত সূৰ্মী এইবিলাক নৰক আছে লালা লালা ভক্ষ খাৰ কৰদম ৰাক্ষস ভোজন শোকৰ মুখ এইবিলাক নৰকৰ নাম কৈ আছে সুচিমুখ নামৰ এখন নৰক আছে ৰৌৰভ সদংশ নামৰ এখন আছে দণ্ডসুখ বিষ বিসন নামৰ এখন আছে আয়স পাণ নামৰ আয়স পাণ প্ৰাণ নামৰ এখন আছে ৰ'দ সুলভ অবি চি নামৰ এখন নৰক আছে আৰু কৃমি ভোজন নামৰ এখন নৰক আছে এইবিলাক হ'ল নৰকৰ বৰ্ণনা বৈতৰণী অন্ধ কৃপ্ৰিযোদক ব্ৰজকুণ্ট শালমলিম অপৰিৱৰ্তন হাৰ মে আদন এৰণ পৰমজাতস্থলী বৈতৰণী নামৰ এখন আছে অন্ধগোপ নামৰ এখন নৰক আছে পিযুডক নামৰ এখন আছে ব্ৰজকুণ্ট শালমলি অপৰিৱৰ্তন সাৰং উদানীবিলাক হ'ল নৰকৰ নাম হেৰাম অৱতীয় বতনি ৰোধক সৈতে আঠাইছ নৰক আতি দূৰ ঘোঁৰা অন্য আছে যত যাতৰ অ কোনে কঁহি পাৱে ৰ গতিকে এনেকুৱাকৈ অৱনি ৰোধক সৈতে আঠাইছখন নৰক তাতে আঠাইছশ নৰক আছে আনো আছে য'ত যাতনা তাহাৰ কোনে কঢ়ি পায় আৰু যিমানবিলাক নৰক আছে এইবিলাক নৰকৰ কথা কৈ কোনে পাৰে পাৰ পায় বুলি কৈছে যে শেষ নাই লেগ যোগ কৰিব নোৱাৰে ইমান নৰক আছে তাতে